নমস্কার, এই মুহূর্তে তাহি পাড়িছে সন্ধিয়ার বহু কেইটা গুরুত্বপূর্ণ খবর। আজি হৈছে 20 এপ্রিল। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰোঁ। এই মুহূৰ্তত জানাবলৈ লৈছোঁ, আজিৰ সন্ধিয়াৰ প্ৰথম খবৰটো হৈছে এজাক বৰষুণতে উপ্লাৱিত কৰিছে গুৱাহাটী মহানগৰ। দৰ্শকসকল, অহা বৰষুণত গুৱাহাটীৰ বিভিন্ন প্ৰান্তত বান, বেটাপাৰা হাতীগাঁৱতো বান, বেটাপাৰা হাতীগাঁৱৰ ৰাজপথত একাটো হৈছে পানী। এজাক বৰষুণতে উপ্লাৱিত কৰি পেলাইছে গুৱাহাটী মহানগৰ। এই মুহূৰ্তত জানাবলৈ লৈছোঁ দৰ্শকসকল, আজিৰ দিনত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতাহ, ধুমুহা আৰু শিলাবৃষ্টি হৈছে। আৰু তাতকৈ বেছি গুৱাহাটী মহানগৰীত বেছি বৰষুণ ধুমুহা হৈছে। আৰু দৰ্শকসকল, তাতেই বেটাপাৰা হাতীগাঁৱৰ ৰাজপথত একাটো পানী হৈছে। এই মুহূৰ্তত দিবলৈ লৈছোঁ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, আম আদমী পাৰ্টীৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ প্ৰশ্ন। আম আদমী পাৰ্টীয়ে মুখ্যমন্ত্ৰী শৰ্মাক প্ৰশ্ন কৰে, 6 বছৰে গুৱাহাটীত কি কৰি আছিল হিমন্ত বিশ্ব শৰ্মাই? গুৱাহাটীত খোৱা পানীৰ সমস্যাক লৈ মুখ্যমন্ত্ৰীক সমালোচনা আম আদমী পাৰ্টীৰ। অসমৰ মানুহে পৰিৱৰ্তন বিচাৰে বুলিও মন্তব্য কৰিলে আম আদমীৰ পাৰ্টীৰ নেত্ৰী আতিশ্ৰীয়ে। দৰ্শকসকল, আম আদমী পাৰ্টীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন কৰে। আজিৰ সন্ধিয়াৰ 3 নম্বৰ খবৰটো হৈছে এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। দৰ্শকসকল, কংগ্ৰেছৰ লগত মিত্ৰতা নহয়, কংগ্ৰেছ সম্পূৰ্ণৰূপে শেষ, মন্তব্য কৰে মৌলানা বদৰুদ্দিন আজমলে। দৰ্শকসকল, দিছপুৰৰ বিধায়ক আৱাসত AIUDFৰ বৈঠক, আৰু এই বৈঠকত উপস্থিত মৌলানা বদৰুদ্দিন আজমলৰ লগতে AIUDFৰ সম্পাদক বিধায়কসকল। ৰাজ্যসভা নিৰ্বাচনৰ পিছত আজমলৰ উপস্থিতিত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে বৈঠক। বিজেপিক উত্থানৰ বাবে বিৰোধীৰ নেতৃত্ব ল'ব AIUDFয়ে। কংগ্ৰেছৰ লগত মিত্ৰতা নহয়, কংগ্ৰেছ সম্পূৰ্ণৰূপে শেষ বুলি মন্তব্য আজমলৰ। ৰিপুণ বৰাৰ দল ত্যাগত ভেটিত বদৰুদ্দিন আজমল। আজমলে কয়, কংগ্ৰেছৰ লগত কিমানবাৰ বিয়া হয়, কিমান ডিভৰ্চ হয় ঠিক নাই, কংগ্ৰেছে এবাৰো নজনোৱাকৈয়ে এইবাৰ ডিভৰ্চ হৈছে। কংগ্ৰেছে আমাৰ সমষ্টিলৈ আহিলে নিজৰ মানুহেই নহয় AIUDFৰ মানুহেও আদৰিব। ৰাজ্যসভাত কংগ্ৰেছে বিজেপিক সহায় কৰাটো স্পষ্ট হৈছে বুলি মন্তব্য কৰে AIUDFৰ মুৰব্বীগৰাকী অৰ্থাৎ বদৰুদ্দিন আজমলে। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে এটা জঘন্য ঘটনা, এটা লজ্জাজনক ঘটনা সংঘটিত হৈছে এইখন ৰাজ্যত। এই মুহূৰ্তত জানাবলৈ লৈছোঁ দৰ্শকসকল, প্ৰথমতে আপোনালোকে এই ভীত মানুহজনলৈ লক্ষ্য কৰক। দৰ্শকসকল চাওক, এইজন হৈছে, আৰু এইজনৰ বৰ্তমান বয়স হৈছে 70 বছৰ। দৰ্শকসকল, চকলেট দিম বুলি ঘৰলৈ মাতি আনি 4 বছৰীয়া কণমানিক ধৰ্ষণৰ অভিযোগ 70 বছৰীয়া ইদ্ৰিছ আলী। আৰু ধৰ্ষণকাৰীৰ বিৰুদ্ধে অসম আৰক্ষীৰ কঠোৰ অভিযান অব্যাহত থকাৰ সময়তে নোৱাগাঁও জিলাৰ বৰতবা আৰক্ষী থানাৰ অন্তৰ্গত ৰামপুৰ বামত পুনৰ এক জঘন্য ধৰ্ষণৰ ঘটনা পোহৰলৈ অহাৰ পাছত অঞ্চলজুৰি উত্তেজনাও সৃষ্টি হৈছে। ৰামপুৰ গাঁৱৰ ইদ্ৰিছ আলী নামৰ 70 বছৰীয়া এজন বৃদ্ধই এগৰাকী 4 বছৰীয়া কণমানিক চকলেট দিয়াৰ প্ৰলোভনেৰে ঘৰলৈ মাতি ধৰ্ষণ কৰাৰ অভিযোগ উৎপাদন কৰে। আৰু এই জঘন্য ঘটনা সন্দৰ্ভত ইতিমধ্যে ভুক্তভোগী শিশুটিৰ পৰিয়ালৰ লোকে বটদবা আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে। আৰু ভুক্তভোগী শিশুটিৰ পৰিয়ালৰ লোকে অভিযুক্ত দৰ্শনকাৰী ইদ্ৰিছ আলীক শীঘ্ৰেই গ্ৰেপ্তাৰ কৰি ফাঁচি দিয়াৰ বাবে দাবী জনাইছে। আনহাতে এই জঘন্য পোহৰলৈ এই ঘটনা পোহৰলৈ অহাৰ পাছত বৰ্তমানৰ সময়লৈ
পলাতক হৈ আছে অভিযুক্ত 70 বছৰীয়া ইদ্ৰিস আলী। এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, 90 খন মন্দিৰ মছজিদলৈ জাননী। যোগী চৰকাৰে প্ৰেম কৰিলে মন্দিৰ মছজিদলৈ জাননী। এই মুহূৰ্তত জনাবলৈ লৈছো দৰ্শকসকল, লাউড স্পিকাৰৰ উচ্চতাৰ ওপৰত যোগী চৰকাৰৰ নিষেধাজ্ঞা। গৌতম বুদ্ধ নগৰ আৰক্ষীয়ে প্ৰতিটো মন্দিৰ মছজিদলৈ প্ৰেৰণ কৰিছে কিছু সময়ৰ আগতে জাননী। দৰ্শকসকল, 270খন বিবাহ অনুষ্ঠানলৈও জাননী প্ৰেৰণ কৰিছে। উচ্চ ন্যায়ালয়ে দিয়া নিৰ্দেশ অমান্য কৰিলে কঠোৰ ব্যৱস্থা লোৱা হ'ব। এই মন্তব্য কৰে এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, ৰিপুণ বৰাৰ পিছত ৰকিবুল হুছাইনে ত্যাগ কৰিব কংগ্ৰেছ। ৰকিবুল হুছাইনৰ কংগ্ৰেছ ত্যাগৰ বাতৰিয়ে উত্থুলপাৰ লগাইছে ৰাজ্যখনত। কংগ্ৰেছ এৰি অসম গণ পৰিষদক আপোন কৰিব পাৰে ৰকিবুল হুছাইনে। হিমন্ত চৰকাৰৰ অংশীদাৰ হ'ব পাৰে ৰকিবুল হুছাইন। পুনৰ অসমত হিমন্ত ৰকি যুগৰ আৰম্ভ হোৱাৰ খবৰটো লৈ ৰাজনীতিত দুমুহা। এই খবৰক লৈ মুখ খুলিলে স্বয়ং ৰকিবুল হুছাইন আৰু মুখ্যমন্ত্ৰীয়ে। মই সকলো প্ৰশ্নৰ উত্তৰ দিবলৈ গ'লে হাহাকাৰ লাগিব। ৰিপুণ বৰাৰ পদ ত্যাগ পত্ৰৰ 80% কথাই সঁচা। পোনপটীয়া উত্তৰ দিয়াৰ পৰা বিৰত থাকিল বিৰোধীৰ উপদলপতিগৰাকী ৰকিবুল হুছাইন। আৰু ৰকিবুল হুছাইনক লৈ মুখ খুলিছে স্বয়ং ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। দৰ্শকসকল, ৰকিবুল হুছাইনেও কংগ্ৰেছ ত্যাগ কৰিব পাৰে বুলি মনে নকয়, এনেদৰে তেওঁ কয়। আৰু ৰকিবুল হুছাইন অগবলৈ যোৱাৰ খবৰ মোৰ হাতত নাই। অৱশ্যে কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰা নেতাৰ লিষ্টখন বহু ডাঙৰ। যদি যোগদান কৰিব বিচাৰে পৰ্যায়ক্ৰমেহে কৰিব পাৰিব, এইদৰে মন্তব্য কৰে। এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, কেন্দ্ৰীয় চৰকাৰে দেশৰ সকলো শ্ৰেণীৰ নাগৰিকৰ বাবে বহুকেইখন গুৰুত্বপূৰ্ণ আঁচনি চলাই আছে। আৰু আজি দৰ্শকসকল, চৰকাৰে এটা আঁচনিৰ বিষয়ে ঘোষণা কৰিছে। মাহিলী 5000 টকা পাব, কিন্তু আপুনি বিবাহিত হয় আপুনি তেনেহ'লে দুগুণ লাভ কৰিব, অৰ্থাৎ 10000 টকা পাব। আৰু এই টকা প্ৰতি মাহে আপোনাৰ একাউণ্টত জমা হ'ব। দৰ্শকসকল, অটল পেঞ্চন আঁচনি, এই আঁচনিখনৰ নাম হৈছে অটল পেঞ্চন যোজনা। ইয়াত আপুনি বা আপোনালোকে প্ৰতি মাহে পেঞ্চনৰ সুবিধা দিয়া হ'ব। এই আঁচনিৰ অধীনত স্বামী আৰু পত্নী উভয়ে উপাৰ্জনো কৰিব পাৰিব। ইয়াৰ বাহিৰেও যিকোনো ব্যক্তিয়ে চৰকাৰৰ এই আঁচনিৰ সুবিধাও ল'ব পাৰিব।